তোমাক বুৰ্পক বুলি জানো, কিন্তু এনেকুৱা বুৰ্পক বুলি মই ভবা নাছিলো। নহয়, আপুনি যি কলাক মই ধেমালিহে কৰিছিলো। হওক, হাত কাটিলে ৰেবিছ ল'ব লাগে, এই কথাটো তুমি কেনেকে বিশ্বাস কৰিলা? মই ভাবিবই পৰা নাছিলো। নহয়, ডাক্তৰী কথা বেছি নাজানো যি। ডাক্তৰী কথা নহয়, তুমি একো কথাই নাজানা। অ' ভুখৰাক মাছি, সি খালি অলপ অভাৰ বকে আৰু তিৰিটোক কালি থানাত হাজিৰ হবা দিছি, নহলে ৰাস্তাইদি গৰু ছাগাল টানি নিয়া দি টানি নিব বুলি কৈছি। আজি বুলি নহয়, আপুনি একেটা দিন যাবাই নোৱাৰে। অ' অফিচলৈ নগ'লে কেনেকৈ হ'ব? গাটা খান্দি কুম্ভীৰ মাতিছিল নহে, পাওক পাওক এটা শাস্তি পাওক। এই কি কৈ আছা, মই একোৱে বুজা নাইহে। ও মদ বেচাওঁতে বেচাওঁতে দুনিয়াৰ গোটাই চেংৰা চলি গেলা, ফুলমতি লঘা নিচিনা হেহাতে গোটাই গজ্জি আছে। আমাৰ আয়োগেও গজ্জি থকা বুলি কবি, এফালে আয়োগ সেফালে যুৱ মদ এই সন্থা, মাজত হৰ্মেয়া, মই গোটাই পাগল হৈ গৈছো হে। এ ফখৰা বোলে মাছি হে, নতুন পুলিচ নি তুই? এ মাছি দুই কোপ, দুই কোপ মাছি, সেইটো দেহাৰ দুই কোপ মাছি, বেছিকে মাৰিব লাগছিল। অৰে অ বৰ বেছিকে মাৰিব নেদব, কম ভাই বয়া জেগাত পৰি গেলি অ লাঞ্চ চাঞ্চ ফাটি ওলাই যাব। ৰীতা আইছ, গা ধুলা? ধুলো দে, কিবাকে ইমান ঠাণ্ডা অ, ও মই কালি পেৰে কামুক যামা, নেগলি কি খাম? সেইটোতো মই কৈয়ে আছো ৰ, চেষ্টা এটা কৰি চালো দক। মণ্ডল খুৰা চিকিৎসাৰ নামত ও টাকাখিনি দিলি, লগ ভাত খাওক গেলি, মাংস অলপমান বেপালো ঐ লুকু দাদাহঁতৰ তাৰ পেৰে ও এক লিটাৰ দৈ, পানে দাদাহঁতৰ পাৰে এক পগুৰ মিঠে আৰু আধা কেজি চিৰা আনলি। আমি কলিতো লাগালে নাপাও হয়, কিন্তু বিষয়টো চিন্তা কৰিব লগা আছে। আকৌ চিন্তা কৰিব নালাগে, কি কথা কহে গজমুৰি? সঁচা কথা কলো মাই, কি হৈছে মই চব জানো। কি হৈছে? ও কুকুৰৰ নে চিধা নহয় সেই স্বভাৱ নুগুছে, তাতে কোনোবাই চুত্তৰ কৰি জেলুত যি আছে খাটাং, যিদিনা মোকে ল'ব সিদিনা ঘৰ গেলি ডাঁৰ মাৰব, মই চাকৰো ৰ'ব। হে বুঢ়া বাসুদেউ, আবেৰি তুই গা পা ধুই আহি ভাল কথাকে কৈছি, ইতা সেইটো হ'লেও ভাল হয়। হে বাসুদেউ, চুৰ হ'লেও মোৰে চলি, ইতা দোকে চকু মেলি চাবা প্ৰভু। হে বাসুদেউ কৃষ্ণ। আলি ও কামছে জলা, তোক মই আজি বক্সিছ দিম দে। আলি আলি, হে আলি, কি হে আ মৰণ, তই মোৰ কথা শুনাই নাই এতিয়াও? কি হে, তোক মই কি কৈ গৈছিলো? কি কৈছিল? শৰ্মায়া হাৰ আগতে লকআপটো হাৰি ভালকৈ মুচি থবা কৰা নাছিলো তোক মই? আছোতো মোচা নাই, মুচিব যাক লকআপ। ঐ তোক মই এইটো কথাতে বেয়া পাওঁ, কিছুমান কথা চিন্তা কৰিব লাগে। ঐ ফুলমতি মদ বিক্ৰী কৰিব পাৰে, কিন্তু বেলেগ চাফা দে ভাই। ফুলমতি চাফা হ'ল, মই কি কৰিব লাগে? লকআপ মোচ। এটা কথা কওঁ, বয়া পাব নেকি? কি কথা ভাই? আপোনাৰ বৌ যদি ফুলমতিক আপুনি ইমান মৰম কৰা বুলি গম পায়, আপোনাক তালাক দিব কিন্তু। আল্লাহ চব আক খুদো মিছা কথা কোৱা নাই। কি কৈ আহি হোলা কেৰপা জেলত পৰিছে, সেইটো মালতীয়ে অনুমান কৰিছে। তুমি সঁচা বুলি কিয় ভাবিলা? সঁচা যি হয় খাটাং। তুমি কেনেকৈ ইমান চিয়ৰ হ'লা? চিয়ৰ জানো দ। তুমি কিবা গম পাইছা নেকি? নাই পোৱা, ভোলা দাদাহঁতৰ খবৰ মই কেনেকৈ গম পাম? তেনেহ'লে কি যুক্তিত তুমি মালতীৰ অনুমান সঁচা বুলি ভাবিলা? সেন্দুৰৰ বীৰত জোৰে মালতী বৌ সত্তিৰে না, গিৰাকক লৈ অনুমান বৰ কিতাও মিছা হ'ব নোৱাৰে। জীৱনটোত কেতিয়াবা ইমান সততাই দি আখুদমান যদি সেন্দুৰ ল'ব পাৰিলোঁ হয়, বিৰত সুখী হলো নাকি? মই পোৱা নাই।
তই কত ধরিহে কলো, তই কত গম পালি তাকেহে সুধলো। ইয়ে মই আন্দাজতে কৈছো গজমুরি, ইমান ডাঙর কথা তই কিয় আন্দাজ মতে কহে? তই আবেরি না আবেরি? মই আবেরি হয় কথাটো আন্দাজ করবা পারলো। আপনালকে কিন্তু ভাল গেলা হয় আন্দাজ করবা নল্লাক। সব কথা হেঁকে আন্দাজ করবা নালগে। আপনালকে ভাবে মালতী গোটাই মস্ত আবেরি। আবেরি তো আবেরি না আবেরি, তই মস্ত আবেরি। বয়া নাপু মাই, কথা এটা ক, মোটকে কিন্তু আপনালোক সবে আবেরি। আজি ভুখরাত্রি আইব বলে, ভুখরাত্রি কত রাখব বলে ডেকাদার চিন্তাত পেটত ভাত না যাইছি। হব তুমি ওলা আহা, হাত ভরি ধুয়ে আহা। হব দক ম্যাডাম। পিছদিনা মদাই পুতাকটো আহি চাফা কৰি গেছি, পিতাকৰ কৰ্মফল পুতাকে ভুগছি। তাকে আজি আকৌ কেম্বা গোন্ধে আছে হা? কেম্বা গোন্ধ পাই আছিল নে ভোখরাটির আহি কষ্ট পাব বলে ভয় খাইছিল? এই তোর কি কয়া তুমি ডেকাদা, অপরাধীর লগত ইমান দরদ নেদেখুয়াই ভাল হব নেকি? এ তেরিকা মই কলো কি, চরিত্র সেকা লাগিব, আকো নজর রাখিব। রাম হরা যার পড়িল দেই হরি হরি কাপা। কি হল এখনি সময়ত আপনি শাক কিয় আনছি? মই সজাই থবলে আনিছো, খাম আকৌ। মোৰ ভাতাঞ্জা হৈ গেল তো। এ তেৰি ভাততে পালো হে, বুঢ়া মানুহে জানে বেছি আছে, একদম ফ্ৰেছ শাক চোৱাচোন কেনেকে এনেকে চাই আছে। মই তাৰ এই শাক চাক ভাজি থাকিব নোৱাৰো। আৰে ৰাতিকে খাম দিয়া। ৰাতি আপোনাক মই শাক খাব কিয় দিম হে? ৰাতি শাক খাব নাপে। কিয় নাপে? এ নাপে আৰ কিয় নাপে, নাই দিম। কিয় নাপে জানিব লাগিব। শুনা মই কৈছো, ৰাতি শাক খাব নাপায় এইটো কাৰণে শাকত বিভিন্ন ধৰণৰ পোক পৰুৱা থাকে। ৰান্ধোতে কিমান সময় লাগিব আপুনি জানে না? শাকিতাল ভাজোতে কেই মিনিট লাগিব? শাক ভাজোতে তো বেছি সময় লাগে, তাতকে হয় মাংসৰ আঞ্জা ৰান্ধাই ভাল। শাক বাছি ধুই ৰান্ধোতে কিমান সময় লাগিব জানে না? একো সময় নালাগে। এই যে গাঁঠিটো দেখিছা, এইখিনিতে তোমাৰ কটাৰীখন এনেকে ৰেপ মাৰি দিলে হৈ গ'ল। দিব যাওক ৰেপ মাৰি, দুনিয়া ডুবৰি বন্ধ পা থাকে সেই সোপাৰ মাজত। অ থাকিলে থাকক। কি থাকলি থাকক হে? হেৰা শাকৰ মাজত দুই এডাল ডুবৰি বন যাব হয়নে? আকৌ শাক বুলি গণ্য কৰি মাৰি দিলে হ'ল বছ। শাক বুলি গণ্য নকৰি গোটেই মাৰি দিলি হ'ল, মই নৰো দক। আহক এ হাউতকে বাচি দিব, আহক বাচি দিব লাগিব মোক। ইমান সময় তুমি কি কৰিলা? কিবা এটা ভাবাইল, চাৰিলাইনমান লিখিয়ে পেলিলো। কবিতা শুনাবা? হাও কেনে কৰে দেখোনে, আপনাক দেখাম বুলি ইমান আগ্রহী দি রখি আছো। কবিতা শুনিব পারো কিন্তু বিশ্লেষণ করিব নোৱাৰো দেই। বিশ্লেষণ নকৰো দা, শুনলে হব। পড়া পড়ো পড়া শুনব। কবিতার শিরোনামা হেন্দুর। হেন্দুর
পথাৰত থাকে সকলোকো এন্দুৰ, মালতীবোৰ কপালত জিলিকি থাকে ৰঙা ৰঙা সেন্দুৰ। এন্দুৰ আৰু সেন্দুৰ, বাহ ভাল ভাল বঢ়িয়া। এন্দুৰে ধান খাই শেষ কৰে, সেন্দুৰে মালতীবোৰ মন ৰঙীন কৰে। গিৰাক আছে জেলত, মালতীবোৰ জীৱনটো পৰিল খাল। পাছৰখিনি আৰু লিখিব পৰা নাই, আৰু দুই লাইনমান লিখিব লাগিব হয়না? আৰু দুটামান লাইন লিখিলে ভাল হয়, মানে ভাল হ'ব। কি লিখো, কি লিখোনো, কি লিখিবা, কি লিখিবা, কি লিখিবা? অঁ, এনেকৈ লিখিব পাৰা, সেন্দুৰৰ কথাখিনি ইমানতে থওঁ, বেলি ডুবিবৰ হ'ল, মই ঘৰলৈ যাওঁ। তুমি ঘৰলৈ যোৱা। অ' পিয়া লাগিছে দেই, মই পানী এগিলাচ খাওঁ। বাই, এইকেইটামান খাই দিলোঁ দিয়া, তোমাৰ খোৱা বোৱা হ'ল? আমাৰ হজম হ'বা ৰে হ'ল। এই আমাৰো হজম হ'ল এটা, এই ৰাস্তাতে গৈ থাকোঁতে মনেশ্বৰ দাইটি এই শাক শাক বুলি চিঞৰ ল'লে। ঘৰৰ গোবৰ দিয়া শাক বুজিছা, লোকেল, লোভ সামৰিব নোৱাৰি লৈ আহিলোঁ, কুটি বাচি খাওঁতে অকণমান দেৰি হ'ল আৰু। হা দেখছ, মনেশ্বৰ দাদাই শাক বেচবা পাৰা হ'ল। যাওঁ সপ্তাহত পুঠি টেঙাই দি বটি খাবাক লগি চাৰ পেট পালেং শাক খুজিছিলোঁ হে নেদলা। কি হা ভাই, মনেশ্বৰ দাদাৰ কথা দুখ লাগছিহে, চত্ৰৰ কাষতে শাকৰ খেতি, ৰকুনবাই দেখব বুলি টিংপাতৰ বেৰা দিছি। পুঠি টেঙাৰ লগত বটি খাবাক লগি দুই পেট পালেং শাক খোজতে ধকে নাই বুলি কৈছিহে। একলা মানুহৰ আক্ৰোশী হৈছিহে ধনৰ, দুটা পুতেকে চাকৰিও কৰেহে। অ ভাই, এই লোকৰ বস্তু আশা নকৰিবাহে, কেতিয়াবা খাবলৈ মন গ'লে 10 টকা এটা মুখত দলি মাৰি দিবা, কিনি আনি খাবা। এতিয়া তুমি আচল কথাটো কোৱাচোন, কি সকামত আহিলা? অ আৰু এখন লিখি দে। কি বস্তু? এই ভক্ৰাতিৰি আহি গতে মোক ক্ষমা খুজি গেলহে। অ এতিয়া চাগে কেছটো উঠাই ল'বা। দেওঁ দে, আৰু এখন লিখি দে। কেছ দিয়া আৰু উঠাই ল'তো, এখন নাটক হেন হ'ল দেখোন না ভাই। নহয় হে, ক্ষমা খুজি গেল না, দুখ লাগি গেল হে, দে। সেইকাৰণে মাতি আহিছো, আজিৰ দিনটো চাম, যদি নিজে নাহে ৰাতিপুৱাই উঠাই আনিম। তুমি যি কৰ নিজৰ ইচ্ছা মতে কৰা, পিছত বিপদ হলি মোক কিন্তু নকবা। বিপদ? কিহৰ বিপদ? এগলা মস্ত ডাঙৰ ৰেকেট হেৰ মেয়া। কিহৰ ৰেকেটডাল হ'ল? থলুৱা মদৰ বেপাৰীৰ ৰেকেট, 1 ঘণ্টাও তাইক লকাবত ভৰি ৰাখিব নৰ। ও সদৰ থানাৰ পেৰে 10টা ফোন আহিব, এগলা আমাৰ চাপৰ্ট নলি হৈ থাকিব পাৰে। বাকী তোমাৰ ইচ্ছা, যি কৰ কৰা। মেডাম চা, আলি মেডাম, ইয়াৰ আগতে আমাৰ ইন্সপেক্টৰ বৰা ছাৰ ইয়াত আছিল ন? অঁ, বৰা ছাৰৰ জেগাততো আপুনি আছে। ভোখৰাতিৰিৰ লগত বৰা ছাৰৰ কিবা, মানে বৰা ছাৰৰ কিবা মেনেজ কৰি ৰাখিছিল নেকি? ক'ৰ কি কয় মেডাম, বৰা ছাৰ সেনা মানুহ নাছিল। তেনেহ'লে মদৰ খাতি উচ্ছেদ হোৱা নাছিল কিয়? একবাৰ এটা মতলব কৰিছিল, কিন্তু কিন্তু কি, এই সদৰ থানাৰ পৰা পাৰ্মিশ্যন নাপালাক মেডাম। মেডাম চাহ খাক, ঠাণ্ডা হ'ব। চব চিষ্টেমতেই চলি আছে। হাও ক কি হা ভাই, কক জ এ নাওমেন থানাৰ পৰা আহোঁ ৰবা। কিনো কহা, থানাক কিয় যাও, কাবাৰ ওপৰত কেছ দিবা? নহয় হে, এই কেছ দিছিলোঁ, কেছটো উঠাবাহে যাওঁ ৰবা। হাও কাৰ ওপৰত? ভক্ৰাতিৰিৰ ওপৰত। হাও মোৰ কপ্পা, ও একেবাৰে বল্লৰ ভাত হাত দিছ, একেবাৰে হাওৰা বল্ল ফল, ঐটা কিয় উঠাবা য? দম দিছে আনবং তোমাৰ? কোনি মোক দম দেই হে, মোৰ ঘৰত আহি ক্ষমা খুজি গেল নিজে। কিনো কহা, অ ভাল হৈছিদা, ভাল হৈছিদা, বৰ ভাল হৈছিদা, তুমি আমাৰ এই গাঁওখনৰ আইন আদালত হান হৈছ দা ফল। ঠাট্টা কৰছ নাকি হে বাপু? ঠাট্টা কিয় কৰিম হা ভাই, তুমি কেছ দিছ, এতিয়া তুমি উঠি আনবা যাবা, সেইকাৰণে কৈছো। এতিয়া তুমি কেছটো যদি উঠে নল্লা হয়, শাস্তি পালা হয়, এতিয়া তুমি কেছটো উঠে ল'বা,
হেঁতে ৰেহাই পাব হে তাকে কৈছো সেইকাৰণে কলো এখন গাঁৱৰ তুমি কটাই আইন আদালত হৈছ হা ফল এনে অক্ষত বস্তু হাতা কৰা তস্তাত এগিলাক মাত্ৰাই ফুল সাত আঠটামান হুইচেল মাৰি দিয়ক আৰু প্ৰেছাৰৰ গেছটো নিজে নিজে যাবলৈ কি লেখছি হে ৰা এই মনত পৰে বস্তু এটা লিখি থৈছো ৰবা পিছে তুমি আজি খবৰ নাপালা ভাত খাওঁতে খাওঁতে বেলা গেল না এখনি সময় যদি বাগাত দিবা যাওঁ অ গহে চেকি দিবা যাওঁতে অ দেৰিয়ে হ'ব এইটো হয় কষ্ট পিছে অলপ হ'ল শুবলৈ যে নাপালা তাৰপাছত আদা নহৰু পিঁয়াজ জলকীয়া দি প্ৰেচাৰ কুকাৰত সাত আঠটামান হুইচেল মাৰি দিলো পাঁচ মিনিটতে তোমাৰ পানী শুকাই গ'ল দহ মিনিটত কি সুন্দৰকে তোমাৰ শাকৰ আঞ্জাখন খালো খালো দক বৰ শাকৰ আঞ্জা সদে নহয় তোমালোকে আচলতে খাবই নাজানা আপনিয়ে জানে দক কোনবা দুটা মানুহ